এতিয়া খবৰৰ সৈতে ষ্টুডিঅত প্ৰভা মহন্ত সুপাৰমেন নে বাহুবলী মৰিয়নী বিধায়ক ৰূপজ্যোতি কুৰ্মী ৰূপজ্যোতি কুৰ্মীৰ কাণ্ড এবাৰ খলকনি তুলিছে মৰিয়নীত বাহুবলীৰ দৰে এখন হাতেৰে ভাঙিলে প্ৰকাণ্ড পকী দেৱাল চিনেমাৰ সুপাৰ হিৰোসকলে যিদৰে পৰাক্ৰমৰে অসাধ্য সাধন কৰে তেনে দৃশ্য দেখা গ'ল মৰিয়নীত বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে অনায়াসে হাতেৰে ভাঙি পেলাইছে এখন ওখ পকী দেৱাল সততে বিতৰ্কত থকা বিধায়কজনৰ দ্বাৰা এই কাণ্ড কিদৰে সম্ভৱ হৈছে দৃশ্য আমি দেখুৱাইছো বাহুবলীৰ ৰূপত এবাৰ ৰূপজ্যোতি কুৰ্মী সততে নিজৰ কাৰ্যৰে সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰি থাকে এগৰাকী ৰূপজ্যোতি কুৰ্মীয়ে এইবাৰ অন্য এক ৰূপত দেখা গৈছে অন্য এক অৱতাৰ দেখা পোৱা গৈছে ৰূপজ্যোতি কুৰ্মীৰ বাহুবলীৰ ৰূপত এইবাৰ মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী এখন হাতেৰে ভাঙিছে ওখ পকী দেৱাল ৰূপজ্যোতি কুৰ্মীয়ে কাণ্ডই খলকনি তুলিছে মৰিয়নীত চিনেমাৰ ছুপাৰ হিৰোসকলৰ দৰে পৰাক্ৰমৰে অসাধ্য সাধন কৰা দৃশ্য দেখা পোৱা গৈছে বিধায়ক ৰূপজ্যোতি কুৰ্মী এনেদৰে হাতেৰে ভাঙিছে ওখ পকী দেৱাল সততে বিতৰ্কত থকা এগৰাকী বিধায়কৰ দ্বাৰা এই কাণ্ড কিদৰে সম্ভৱ হৈছে দেখুৱাইছো আমি এই দৃশ্য এবাৰ ক'ব বিচাৰিছো প্ৰকৃতাৰ্থত কিদৰে সংঘটিত হৈছে এই ঘটনা এয়া হৈছে মৰিয়নীৰ নাগিনীজান চাহ বাগিচাৰ নৱনিৰ্মিত চিকিৎসালয় ভৱন অসম চৰকাৰে 1,30,00,000 টকা ব্যয়েৰে নিৰ্মাণ কৰি থকা চিকিৎসালয়খন নিৰ্মাণত ব্যাপক দুৰ্নীতি অনিয়ম সংঘটিত হোৱাৰ অভিযোগ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ চিকিৎসালয়খনৰ নিৰ্মাণ কাৰ্য যে অতি নিম্নমানৰ হৈছে তাকে দেখুৱাবলৈ বিধায়কগৰাকীয়ে এনেদৰে ঠেলা মাৰি দিওঁতে খহি পৰিছে পকী বেৰ বিধায়কগৰাকীয়ে চিকিৎসালয়খন নিৰ্মাণৰ ব্যাপক দুৰ্নীতি হোৱাৰ অভিযোগ উত্থাপন কৰাৰ লগতে এজন বিজেপি নেতাই ঠিকাদাৰ আৰু ইঞ্জিনিয়াৰ 1,30,00,000 টকা বৰ্তমান চৰকাৰখনে দিছিল ইয়াৰ কাৰণে চৰকাৰখনক ধন্যবাদ জনাইছোঁ বহু কাম অসম চাহ নিগমত কৰিবলগা আছিল পূৰ্ব কংগ্ৰেছৰ চৰকাৰ দিনত আমি ৰাস্তা বনোৱাৰ পৰা আদি কৰি পানী যোগান আঁচনি দিয়াৰ পৰা আদি কৰি কিছু কৰিছিলোঁ অলপ থাকি যোৱা কামৰ ভিতৰত অন্যতম একমাত্ৰ এটাহে গুৰুত্বপূৰ্ণ কাম আছিল হস্পিটাল তাকো বৰ্তমান বিজেপি নেতাধীন চৰকাৰখনে আজি কি বনাইছে কেমেৰা চি টিৰ মধ্যে আবদ্ধ হৈছে সকলোখিনি ৰাইজে দেখা পাইছে আজি হস্পিটেল চুই দুইতে পৰি গৈছে নাংজান এই চাহ বাগানৰ ৰাইজে মই ধন্যবাদ জনাম মোক আজিৰ পৰা চাৰিমাহমানৰ আগত মাতিছিল মই আহিছিলোঁ আহি পেলাই লগে লগে MD লগে লগে চেয়াৰমেন সকলোকে জনালোঁ যে বেয়া চিমেণ্ট বেয়া হেৰি দিছে মোৰ কথা বিশ্বাস কৰিব নালাগে নিজে আহক চেয়াৰমেন মহোদয় বৰা ডাঙৰীয়া নিজে আহিল তেওঁ নিজে চালে আৰু তেওঁ চাই নিজে স্বীকাৰ কৰিছে কাম বেয়া হৈছে ইঞ্জিনিয়াৰ আছিল তাৰপিছতো কণ্ট্ৰেক্টৰ ইঞ্জিনিয়াৰক নিৰ্দেশনা দিয়াৰ পিছতো কোনোবাই টকা মাৰিছে নে কোনোবাই টকা খাইছে ইয়াত সাংসদ কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়াও কেইদিনমান আগত আহি গ'ল আহি পেলাইও কি নিৰ্দেশনা দিলে নাজানো কিন্তু এতিয়া চুইটিতে ৱাল পৰি গৈছে।